নমস্কার নমস্কার খেতক বন্ধুবান্ধৱীসকল আশা কৰোঁ আপোনালোক সকলো ভালে আছে খেতক বন্ধুবান্ধৱীসকল আজি আপোনালোকৰ মাজত আলোচনা কৰিম পি এম কিষান সম্মান নিধি তো খেতক বন্ধুবান্ধৱীসকল আপোনালোক সকলোৱে জানে যে 9 আগষ্ট 2021 ইংৰাজী তাৰিখে দেশৰ সমগ্ৰ কৃষকৰ একাউণ্টলৈ কেন্দ্ৰীয় চৰকাৰে 2000 কোটি টকা ডিবিটিৰ মাধ্যমেৰে ট্ৰেন্সফাৰ কৰি দিছে তো খেতক বন্ধুবান্ধৱীসকল বিভিন্ন ৰাজ্যৰ খেতকে এতিয়ালৈকে পি এম কিষানৰ 2000 কোটি টকা লাভ কৰা নাই তো খেতক বন্ধুবান্ধৱীসকল কিছুমান খেতিয়কৰ যি পি এম কিষানৰ বেনিফিচিয়াৰী ষ্টেটাছটো ইনএক্টিভ দেখুৱাইছে যাৰ বাবে তেওঁলোকে এতিয়ালৈকে পি এম কিষানৰ টকাটো লাভ কৰা নাই তো আজিৰ এই ভিডিঅ'টোত পি এম কিষানৰ বিষয়ে কিছু আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব তো কৃষক বন্ধু বান্ধৱীসকল এজন খেতিয়কৰ বেনিফিচিয়াৰী ষ্টেটাছটো মই আপোনালোকৰ আগত চেক কৰি দেখুৱাই দিম যে তেওঁৰ একাউণ্টটো ইনএক্টিভ দেখুওৱাৰ বাবে তেওঁ যি 9 আগষ্ট 2021 ইংৰাজী তাৰিখে কেন্দ্ৰীয় চৰকাৰে 2000 কোটি টকা গ্ৰাহকৰ একাউণ্টত ট্ৰেন্সফাৰ কৰিছে তেওঁ এতিয়ালৈকে লাভ কৰা নাই তো একাউণ্ট ষ্টেটাছ চেক কৰাৰ বাবে আপুনি প্ৰথমে আপোনাৰ মোবাইলত ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰিব আৰু ইয়াত চাৰ্চ কৰিব পি এম কিষান তো আপোনালোকে দেখিবলৈ গৈছে তলত আহি গৈছে পি এম কিষান .gov.in তো আপোনালোকে ইয়াৰ ওপৰত ক্লিক কৰিব তো আপোনালোকৰ লগত আন এটা পেজ অ'পেন হৈ যাব পি এম কিষানৰ অফিচিয়েল যি পেজটো আছে পেজটো অ'পেন হৈ যাব ইয়াত আপোনালোকে দেখিবলৈ পাইছে পি এম কিষান সম্মান নিধি ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্ছ ৱেলফেয়াৰ মিনিষ্ট্ৰী অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ ৱেলফেয়াৰ তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে ফাৰ্মাৰ্ছ এণ্ড ৰিলিষ্ট অফ পি এম কিষান সম্মান নিধি 19 আগষ্ট 2021 9 আগষ্ট 2021 ইংৰাজী তাৰিখে 12:30 পি এম কিষান সম্মান নিধি যোজনাৰ 2000 কোটি টকা দেশৰ সমগ্ৰ কৃষকৰ একাউণ্টলৈ ট্ৰেন্সফাৰ কৰা হৈছে তো আপোনালোকে পি এম কিষানৰ ষ্টেটাছটো চেক কৰাৰ বাবে আপুনি তললৈ আহিব তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে ফাৰ্মাৰ কৰ্ণাৰ তো আপোনালোকে দেখিবলৈ পাইছে ফাৰ্মাৰ কৰ্ণাৰ তলত দেখিবলৈ পাইছে নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন তলত দেখিবলৈ পাইছে বেনিফিচিয়াৰী ষ্টেটাছ আৰু 3 নম্বৰত দেখিবলৈ পাইছে বেনিফিচিয়াৰী লিষ্ট ইয়াৰ পৰা আপুনি আপোনাৰ বেনিফিচিয়াৰী লিষ্টখন চেক কৰিব পাৰে ইয়াৰ পৰা আপোনাৰ ষ্টেটাছটো চেক কৰিব পাৰে আৰু ওপৰত দেখিলে পাইছে নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন ইয়াৰ পৰা আপুনি নতুনকৈ নামটো ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে বা অনলাইন এপ্লাই কৰিব পাৰে নিজৰ মোবাইলতে তো আপুনি ষ্টেটাছটো চেক কৰাৰ বাবে আপুনি বেনিফিচিয়াৰী ষ্টেটাছৰ ওপৰত ক্লিক কৰিব তো ইয়াৰ পিছত আপোনাৰ ঘৰত আন এটা পেজ অ'পেন হ'ব তো ইয়াত 3টা অপশ্যন দিয়া আছে 1 নম্বৰ আধাৰ নম্বৰ 2 নম্বৰ একাউণ্ট নম্বৰ 3 নম্বৰ মোবাইল নম্বৰ আপুনি এই 3টাৰ ভিতৰত যিকোনো এটা চিলেক্ট কৰি ল'ব লাগিব মই একাউণ্ট নম্বৰ চিলেক্ট কৰিছোঁ একাউণ্ট নম্বৰ চিলেক্ট কৰি লোৱাৰ পিছত আপুনি এইটো বক্সত আপোনাৰ একাউণ্ট নম্বৰটো লিখি দিব লাগিব তো আপুনি ইয়াত আপোনাৰ একাউণ্ট নম্বৰটো লিখি দিব তো গ্ৰাহক বন্ধু বান্ধৱীসকল একাউণ্ট নম্বৰটো লিখি দিয়াৰ পিছত আপুনি গেট ডাটাৰ ওপৰত ক্লিক কৰিব এইটোৰ ওপৰত ক্লিক কৰিব গেট ডাটা তো আপোনালোকে দেখিবলৈ পাইছে যিজন খেতিয়কৰ তেওঁৰ ষ্টেটাছটো অ'পেন হৈ গৈছে তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে এক্টিভ ইনএক্টিভ যদিহে আপোনাৰ একাউণ্টটো এক্টিভ থাকে তেতিয়াহে আপুনি পি এম কিষানৰ টকা লাভ কৰিব যদিহে ইনএক্টিভ থাকে তো আপুনি পি এম কিষানৰ টকা লাভ নকৰিব তো এইজন খেতিয়কৰ একাউণ্টটো ইনএক্টিভ হৈছে যাৰ বাবেহে এই খেতিয়কজনে পি এম কিষানৰ টকা লাভ কৰা নাই তো কিয় এইজন খেতিয়কৰ পি এম কিষানৰ ষ্টেটাছটো ইনএক্টিভ দেখুৱাইছে ইয়াৰ যি ৰিজন বা কাৰণটো ইয়াত লিখি দিছে তো চাওক এইটো হৈছে ৰিজন বেনিফিচিয়াৰী ইজ ইনএক্টিভ ডিউ টু ইন ইলিজিবিলিটি তো বেনিফিচিয়াৰী ইজ ইনএক্টিভ ডিউ টু ইন ইলিজিবিলিটি ইয়াৰ কাৰণটো হৈছে যে এইজন খেতিয়ক প্ৰাপ্ত খেতিয়ক নহয় যাৰ বাবে এজন খেতিয়কৰ বেনিফিচিয়াৰী ষ্টেটাছটো ইনএক্টিভ কৰি দিছে তো খেতিয়ক বন্ধু বান্ধৱীসকল আপোনালোক সকলোৱে জানে যে কিছুদিন আগতে পি এম কিষানৰ যি ভেৰিফিকেশ্যন চলি আছিল তাৰ যি ভুৱা কৃষকসকলৰ নাম ৰটন কৰা হৈছিল পি এম কিষানৰ পৰা ভুৱা কৃষকসকলৰ নামবিলাক কাটি দিয়া হৈছিল তো ইয়াত এইজন খেতিয়কৰ যি একাউণ্টটো ইনএক্টিভ দেখুৱাইছে ইয়াৰ কাৰণটো ইয়াত দিছে যে বেনিফিচিয়াৰী ইজ ইনএক্টিভ ডিউ টু ইন ইলিজিবিলিটি তো এইজন খেতিয়ক প্ৰাপ্ত খেতিয়ক নহয় তো খেতিয়ক বন্ধু বান্ধৱীসকল যদিহে আপুনি প্ৰাপ্ত খেতিয়ক হয়
আপুনি আপোনাৰ বহুত মাটি আছে, আপুনি খেতি কৰে, আপুনি পি এম কিষানৰ টকাৰ পৰা যোগ্য, তথাপিও আপোনাৰ একাউণ্টটো ইনএক্টিভ দেখুৱাই আছে। তো আপুনি ইয়াক ভেৰিফাই কৰি যে আপোনাৰ ষ্টেটাছটো ইনএক্টিভ হৈছে, ইয়াক আপুনি ভেৰিফাই কৰি একচেপ্ট কৰি ল'ব পাৰে আৰু পুনৰ পি এম কিষানৰ টকা লাভ কৰিব পাৰে। তো ইয়াৰ বাবে আপুনি আপোনাৰ যিজন গ্ৰাম সভাক তেখেতৰ লগত কণ্টেক্ট কৰিব বা আপোনাৰ যি এগ্ৰিকালচাৰ অফিচ তাত আপুনি যাব। তাত আপুনি যাই এখন এপ্লিকেশ্যন লিখিব যে মই পি এম কিষানৰ টকাৰ পৰা যোগ্য, মই ইমান বিঘা মাটি কৰোঁ, ইমান বিঘা মাটিত খেতি কৰোঁ, মই এজন প্ৰাপ্ত খেতিয়ক হয়, ভুলবশতঃ মোৰ পি এম কিষানৰ ষ্টেটাছটো ইনএক্টিভ হৈ গৈছে। তো মহোদয়ে যে মোৰ পি এম কিষানৰ ষ্টেটাছটো একটিভ কৰি দিয়ে, মই পুনৰ যাতে পি এম কিষানৰ টকা লাভ কৰোঁ, এনেকৈ আপুনি আপোনাৰ এগ্ৰিকালচাৰ অফিচত গৈ আপুনি এখন এপ্লিকেশ্যন লিখি ছাবমিট কৰি দিব। আৰু লগতে আপোনাৰ আধাৰ কাৰ্ডৰ ফটো ষ্টেট বা আপোনাৰ পি এম কিষানৰ ষ্টেটাছৰ ফটো ষ্টেট, লগতে পি এম কিষান ষ্টেটাছৰ ৰেজিষ্ট্ৰেশ্যন যিটো নাম্বাৰ থাকে, তো আপোনালোকে ইয়াত দেখিবলৈ পাইছে এইটো হৈছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, এইটো নাম্বাৰ আপুনি ফৰ্মত লিখি দিব। বা আপোনাৰ মাটিৰ নথিপত্ৰ, খাজনা ভৰা ৰচিদকে ধৰি লেন হেণ্ডেন চাৰ্টিফিকেট আটাইবোৰ আপুনি তাত গাঁঠি দিব। তো আপুনি যদি এজন প্ৰাপ্ত খেতিয়ক হয়, তো আপুনি এইখিনি কাম কৰি আপোনাৰ পি এম কিষানৰ ষ্টেটাছটো ইনএক্টিভৰ পৰা এক্টিভ কৰি ল'ব পাৰি। তো খেতিয়ক বন্ধু বান্ধৱসকল, যে চৰকাৰে যেতিয়া পি এম কিষানৰ ষ্টেটাছবোৰ ভেৰিফাই কৰিছে, তাৰ মাজতে কিছুমান যি সঁচাকৈ খেতিয়ক তেওঁলোকৰো এই পি এম কিষানৰ লিষ্টৰ পৰা নাম কৰ্তন হৈছে। তো আপুনি আপোনাৰ ওচৰতে থকা এগ্ৰিকালচাৰ অফিচত গৈ আপুনি এইটো ইনএক্টিভৰ পৰা এক্টিভ কৰি ল'ব পাৰে। তো আপুনি যি যি ডকুমেণ্ট লাগে, আপুনি তাৰ বাবে আপোনাৰ যিজন গ্ৰাম সভাক তাৰ লগত আপুনি কণ্টেক্ট কৰি ল'ব। আপুনি তেখেতক সুধিব যে মোৰ একাউণ্টটো ইনএক্টিভ হৈছে, মই এক্টিভ কেনেকৈ কৰিম পি এম কিষানৰ ষ্টেটাছটো। তো তেখেতে আপোনাক ভালদৰে বুজাই দিব যি যি ডকুমেণ্ট লাগে। তো আপুনি আটাইবোৰ ডকুমেণ্ট দি আপুনি অফিচত ছাবমিট কৰি আপোনাৰ পি এম কিষানৰ ষ্টেটাছটো ইনএক্টিভৰ পৰা এক্টিভ কৰি ল'ব পাৰে। যেতিয়াহে আপোনাৰ একাউণ্টটো পি এম কিষানৰ ষ্টেটাছটো এক্টিভ থাকিব, তেতিয়াহে আপুনি টকা লাভ কৰিব। তো আশা কৰোঁ সেইটোক বন্ধু বান্ধৱসকল আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কিয়নো এটি চেনেলত খেতি আৰু মাছৰ লগত জড়িত সকলো ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব। তো ধন্যবাদ, জয় অসম।